কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি আপ্লুত হল মাজুলীৰ গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ। কাজিৰঙাৰ প্ৰতিটো বস্তুৱে বিশ্লেষণ কৰি নতুন শিক্ষা ল'ব পাৰি বুলি মন্তব্য মাজুলীৰ গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী পৰমানন্দ দেবগোস্বামীৰ। সোমবাৰে গড়মূৰ সত্ৰৰ ভকত বৈষ্ণৱৰ লগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি এই মন্তব্য কৰে সত্ৰাধিকাৰগৰাকীয়ে। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাগৰি বনাঞ্চল দৰ্শন কৰি প্ৰকৃতিৰ মনোমোহা দৃশ্য দেখি আপ্লুত হয় সত্ৰাধিকাৰগৰাকীৰ লগতে ভকত বৈষ্ণৱসকল। সত্ৰাধিকাৰগৰাকীৰ মতে মানুহৰ লগত প্ৰকৃতিৰ সম্পৰ্ক অতুলনীয়। মাজুলীলৈ কাজিৰঙাৰ বন্য জীৱ জন্তুৰ আহ-যাহ সন্দৰ্ভত তেখেতে মন্তব্য কৰে যে মাজুলীৰ লগত কাজিৰঙাৰ সম্পৰ্ক অতি পুৰণি। খাদ্য সংকটৰ বাবে কেতিয়াবা কাজিৰঙাৰ বন্য জীৱ জন্তু মাজুলীলৈ যায় যদিও পুনৰ স্বস্থানলৈ প্ৰত্যাৱৰ্তন কৰে। উল্লেখযোগ্য যে সদৌ অসম দুৰ্নীতি নিবাৰক সন্থা আৰু প্ৰকৃতি সুৰক্ষা সমিতিৰ সহযোগত গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰকে ধৰি ঠিক সেইদৰে মানুহৰো ইটোৰ লগত সিটো সম্পূৰ্ণ সহযোগিতা আছে। সুন্দৰ, ইমান ধুনীয়া এটা পৰিৱেশ সৃষ্টি হৈছে আৰু সঁচাই মনোমোহা। আৰু ইয়াৰ পৰা শিকিব লগা বহুত নৈতিক শিক্ষা আছে আৰু ভাবোঁ, কাৰণ সকলোৰে আহি পেলাই কাজিৰঙা চালোঁ বুলি কয়, কিন্তু কাজিৰঙাৰ পৰা যদি আপুনি প্ৰতিটো বস্তুৰ ওপৰত যদি আপুনি বিশ্লেষণ কৰে, তাৰ পৰা এটা নতুন শিক্ষা আপুনি লাভ কৰিব পাৰিব। সেইটোতো বহুত পুৰণি সম্পৰ্ক আৰু মাজুলীটো দ্বিতীয় কাজিৰঙা বুলিয়ে সকলোৱে কয়। সেইটোতো আপোনাৰ সকলো খাদ্যৰ সন্ধানত যায়, হাতীৰ পৰা ধৰি পেলাই গড়ৰ পৰা ধৰি পেলাই সকলো যায়। গতিকে তেওঁলোক আকৌ নিৰ্দিষ্ট স্থানত আকৌ গতি কৰে। গতিকে সেইটো খাদ্যৰ সংকটত পৰি পেলাই তাত যায়। চাওক, চোৰাং চিকাৰী, এইটো আমি সৰ্বপ্ৰথমে ধন্যবাদ দিব লাগিব আপোনাৰ অসম চৰকাৰক। আৰু অসম চৰকাৰে আপোনাৰ ইমান সুন্দৰভাৱে আৰু কাজিৰঙা কৰ্তৃপক্ষই ইমান সুন্দৰভাৱে এই কাজিৰঙাখন আপোনাৰ তীক্ষ্ণ নজৰত ৰাখিছে, একো এটা যাতে অঘটন ইয়াত সংঘটিত নহয়। আৰু মই চাইছোঁ ইয়াত সকলো কৰ্মচাৰী একদম সতৰ্ক হৈ আছে ৰাতিৰ পৰা দিনলৈকে, আৰু সেইসকলকো মই ধন্যবাদ জনাইছোঁ যাতে তেওঁলোকে আমাৰ বাবে বা সেই জন্তুসকলৰ বাবে, জীৱসকলৰ বাবে ইমান ত্যাগ স্বীকাৰ কৰিছে। সেইকাৰণে মই তেওঁলোককো ধন্যবাদ জনাইছোঁ। একাংশ ভক্ত বৈষ্ণৱে দৰ্শন কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ তৰফৰ পৰা তেখেতসকলক উদ্যান দৰ্শনৰ সকলো সা-সুবিধা আগবঢ়ায়। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।